ডাক্তৰ প্ৰণয় ফুকনৰ কবিতা তোক কি দিলোঁ। তোৰ গান নহয়, কবিতা নহয়, তোৰ চকু নহয়, বুকু নহয়, তোৰ স্নিগ্ধ শৰীৰো নহয় হিৰণময়ী। ভাল পাইছিলোঁ তোৰ জোনাকী মন মোক ভাল পাওঁ বুলি ভাবি। মোৰ সত্তা, মোৰ সম্ভাৱনা, মোৰ প্ৰীতি, মোৰ প্ৰাপ্তি, মোৰ অনুভৱ, মোৰ স্বপ্ন তোৰ অৱস্থিতিৰ কেও কাষে চলাঠ কৰিলোঁ চৈধ্যখন ব্ৰহ্মাণ্ড। তোক মই কি দিলোঁ নাজানিলোঁ, কিমান দুখ দিলোঁ, কিমান সুখ, কিমান সমুদ্ৰ দিলোঁ, কিমান আকাশ, কিমান অশ্ৰুজল, কিমান বিনিত্ৰ ৰাতি, কিমান বিষাদেৰে প্লাৱিত কৰিলোঁ তোৰ বিখন্ন পৃথিৱী। মইনো আৰু কি দিব পাৰোঁ হিৰণময়ী, উজাগৰ ৰাতিৰ এইবোৰ নিবিড় পংক্তিত অৱকাশ পালে নিজকে বিচাৰি চাবি, অনুগত হৃদয়ৰ উমান পাবি। মই তোক ভাল পাইছিলোঁ হিৰণময়ী।